Suzuki হয় যেটো পুরা কমফোর্ট বাইক সরি ইয়াৰে ফিডব্যাকটো দি দিছো আৰু কেনেগা পাইছে এয়া হৈছে আপোনাৰ হিবহাগৰ পুখৰি আৰু এয়া হৈছে হিবডৰ এওক লগ পাইছে কিন্তু মই ফেমাস নাম নেতাৰে জানো জনি জনি চেঞ্জ কৰি জনি জনি জনিয়ে বনাইলে অ জনি চেঞ্জ আৰু জনি চেঞ্জ কৰি থাকো কিলেনে তপা হলো জানো সো এয়া হৈছে আই লাভ চিপসাগৰ গাইস এন্ড আমাৰ বাইকৰ লাইন আপ চক ঐ নিদিবা নিদিবা ট্ৰেফিক ট্ৰেফিক আহি যাব বে পকাবলৈ অলপ দিগদাৰ হয় ভাই সো অ'কে গাইজ গুড ইভিনিং এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল সো গাইজ আজি আপোনাৰ আমি আহিছিলোঁ মিতাবলৈ এণ্ড আপোনাৰ মিতাবৰ পৰা এতিয়া ডাইৰেক্ট ঘৰ যামগৈ যিহেতু ইয়াতে আপোনাৰ আৰ 5M আৰু স্কুৱেম হিমালয়ানখন আছে আৰু এখন মোৰ মুছাফিৰ আৰু এইটো হৈছে অভিলাষৰ গাভৰু এণ্ড পালচাৰ আহিছে এণ্ড তাৰপিছত আপোনাৰ চুজুকি SX আপোনাৰ যোনটো 250 এখন বাইক দেখিছে নহয় কি ধুনীয়া লাগিছে আপোনাৰ অফৰডিঙৰ মজা বাইক আহিছে মানে চাওক আৰু এইফালে আপোনাৰ আৰ 5 আৰু এখন M আছে চ' আমিকেইটা আহিছোঁ এতিয়া আপোনাৰ ডাইৰেক্ট পুখুৰী পাৰলৈ যাম চ' পুখুৰী পাৰত গৈ পিনে আপোনালোকক দেখাম পুখুৰী পাৰখন কেনেকুৱা এণ্ড আজি ৰাইডটো আপোনালোকে চাব যিহেতু ঘৰলৈকে যামগৈ চ' গাইজ এতিয়া আমাৰ ইয়াতে আপোনাৰ যোনটো দলমুখ চাৰিআলিৰ ওচৰতে চ' ইয়াতে আমি লাইন আপ বহাইছোঁ এতিয়া এণ্ড ইয়াৰ পৰা ডাইৰেক্ট আমি দলমুখৰ যোনটো বৰপুখুৰী হয় তালৈকে যাম শিৱসাগৰ পুখুৰী ঐ নিদিবা নিদিবা ট্ৰেফিক চ্ৰেফিক আহি যাব বে পকাবলৈ অলপ দিগদাৰ হয় ভাই ঐ নিদিবা নিদিবা অ ধৰিব ধৰিব লেটছ গ' লেটছ গ' ঐ ৰাজা আগত বোলা এণ্ড এতিয়া ইয়াৰ পৰা ওলাই দিওঁ নহ'লে আপোনাৰ পুলিচ চুলিচ যদি বাইচান্স আহি যায় এণ্ড ছানডে বুলি আজি বন্ধ পাইছোঁ মানে এণ্ড ইভিনিং ৰাইডটো কেনেকুৱা পায় আপোনালোকে কমেণ্ট কৰি জনাই দিব এণ্ড যদি ইভিনিং ৰাইড যদি ভাল পায় আপোনালোকে কমেণ্ট কৰিব মই সদায় ইভিনিং ৰাইড এটা এটা দিবলৈ ট্ৰাই কৰিম এণ্ড এতিয়াতো আপোনাৰ শিৱসাগৰ এইফালে ফ্ৰণ্টত দেখিছে চাগে আপোনালোকে শিৱসাগৰ শিৱদৌল আমাৰ ইমোশ্যন চ' শিৱসাগৰ নাম লৈ এতিয়া আপোনাৰতো ছিগনেলেই চালা ৰখাই লৈ যাব পাৰি যাব পাৰি যাব পাৰি যাব পাৰি যাব পাৰি যাব পাৰি ষ্টপ লগাই দিছিলে একো নাই কেছ নাই আধা পাৰ হ'লোঁ মানে একচুৱেলি চ' প্ৰে কৰা মানুহটো এতিয়া বহুত পাম এণ্ড এইখনেই হৈছে আমাৰ শিৱসাগৰ শিৱদৌল এণ্ড এই পুখুৰী পাৰতে অলপমান ৰখিম এতিয়া ফটো চটো ক্লিক কৰিম ধুনীয়া আছে বেয়া ফাটাফাটি হৈছে এইফালে চক অ' ৰাইট চাইডে ৰাইট চাইডে ৰাইট চাইডে ৰাইট চাইডে চ' এইফালে আমি ফটো চটো ক্লিক কৰিম এপাক ঘূৰিম এতিয়া পুখুৰী পাৰটো চাব আপোনালোকে আগতে ঘূৰিছোঁ বাট হ'লেও এনেকৈ যে বাইকাৰ বা ৰাইডাৰ চাইডাৰ লগত আমি আহি মই অহা নাই বিশেষকৈ চ' আজি যাম এয়া হৈছে আপোনাৰ শিৱসাগৰ পুখুৰী আৰু এয়া হৈছে শিৱদৌল এণ্ড বহুত মানুহ আহিছে চাগে ফুৰিবলৈ এইবোৰ আমাৰ ইয়াত আপোনাৰ চাবলৈ আহে বহুত অ'হ এইফালে দেখিছে নহয় ছোৱালীটোৱে পুৰা ইয়াতে ফটো চটো ক্লিক কৰি আছে আমাৰ নাই এতিয়া কি কৰিব ছিংগল মানুহ চ' সেইটো কাৰণে আমি অকলে আহোঁ বাট ইয়াত কাপোৰকেইটা বেছিভাগ আহি ফটো চটো ক্লিক কৰে সেইটো দেখিছে চাগে উপায় নাই এণ্ড এইফালে আপোনাৰ চিধা ক'লে ষ্টেচন চাৰিআলি ওলাব পাৰেগৈ বা ষ্টেচন চাৰিআলি যিহেতু নাযাওঁ আমি কিন্তু এপাক ঘূৰিম এতিয়া পুখুৰী পাৰটো এণ্ড পুখুৰী পাৰৰ ভিউটো চাওক দিছ ইজ আৱাৰ শিৱসাগৰ শিৱসাগৰ বুলি ক'লে আপোনালোকে ভাবে মেইনটোতো আমাৰ শিৱসাগৰটো আহে ন আৰু শিৱসাগৰ পুখুৰী এইবোৰ বহুত ফেমাছ প্লেচ হয় এণ্ড তাৰ এই প্লেচটোকে আপোনালোকক এতিয়া দেখাই আছোঁ যিহেতু পুৰা ফাটাফাটি ৰাইড হৈছে এণ্ড এয়া হৈছে আপোনাৰ কেন্দ্ৰীয় বাপ্তিষ্ট মণ্ডলী বেয়া দিছে চুজুকীয়ে এখন চলাই দেখাওঁ আপোনালোকক কেনেকুৱা ফিল পাওঁ এবাৰ দেখাই দিম বাৰু আপোনালোকক কি ভাইব লাগিছে চোন ন মজা হাৱা পৰিছে কৈছোঁ নহয় এতিয়া টাইমত এই আই লাভ শিৱসাগৰত ভাল আছিলে দেবা এই আই লাভ শিৱসাগৰত ভাল হ'ব অঁ তালৈ বহা তাত বহিব পাৰিম হা অঁ তালৈ যাওঁ বোলা চ' গাইজ ইয়াতে আপোনাৰ পুখুৰী পাৰত এজাষ্ট ৰৈছিলোঁ এণ্ড এখন আপোনাৰ যোনখন চুজুকি SX আপোনাৰ 250 এখন এতিয়া আপোনাৰ চলাই পিনে আপোনালোকক দেখাই আছোঁ
কেনেকুৱা হয় একবাৰ চাওক আৰু কিমান ডাঙৰ মোৰ কাৰণেতো চাইজৰ নহয় বাইকখন বাট হ'লেও আপোনালোকক একবাৰ চলাই দেখাম আৰু বহুত হাইট আছে বাইকখন ওহ ছেটআপটো কেনেকুৱা পাইছে আপোনালোকে ক'ব এবাৰ একচুৱেলি ইয়াতে আপোনাৰ জেল আছে আমাৰ যোনটো শিৱসাগৰ যদি ইয়াত আপোনাৰ কাৰাগাৰ আছে মানে ইয়াত বন্দীবোৰক ইয়াতে থয় চ' ইয়াতে বেছি স্পীড যোৱাটো ভাল নহয় বাট পূৰা কমফৰ্ট আছে বাইকখন সৌ চুজুকী হয় যিহেতু পূৰা কমফৰ্ট বাইক চ' ইয়াৰে ফিডবেকটো দি দিছোঁ আৰু কেনেকুৱা পাইছোঁ মই বাইকখন চলাই জাষ্ট অকণমান ৰাইড কৰিছোঁ সৌ সৌ এণ্ড এতিয়া ধুনীয়া আছে এইডোখৰতে ফটো চটো ক্লিক কৰিম যদি আপোনালোকে যদি ইনষ্টাত যদি ফ'ল' কৰা নাই ফ'ল' কৰি ল'ব আপোনালোকে ইনষ্টাত চাই ল'ব পাৰিবগৈ এণ্ড এনেকুৱা আপকামিং ৰাইড আৰু ক'ত কি কৰিব যাওঁ চ' সকলোবোৰ আপোনালোকে দেখিবলৈ পাব চ' যিহেতু আপোনাৰ ইনষ্টাত মই আপডেট দি থাকিম চ' আপোনালোকে চাই ল'ব মানে ধুনীয়া আছে এণ্ড এইডোখৰতে আই লভ শিৱসাগৰ য'ত আমি আপোনালোকক দেখাম ফটো চটো ক্লিক কৰি অহ ব্ৰেকিং ছিষ্টেম কিন্তু মজা আছে দেই আৰাম আছে দেই বাইকখন বহুত আপোনাৰ লং ৰাইডত কিন্তু চোৱা মই আপোনাৰ নিগনিটো আৰু হাতীটোক চলাই থকা নিচিনা লাগিছে মানে পাৱাৰফুল বাইক পাৱাৰফুল মজা আছে বাইকখন আৰু বহুত আৰাম আছে ন বাইকখন চকে গাছ এতিয়া আপোনাৰ পুখুৰী পাৰ আহি পালোহি আমাৰ শিৱসাগৰ পুখুৰী বৰ পুখুৰী এণ্ড ইয়াতে আপোনালোকে দেখিছে চাগে আই লভ শিৱসাগৰ বুলি আছে চক তো আই লভ শিৱসাগৰ এণ্ড যিহেতু আপোনাৰ বাইকৰ লাইন আপ চক চুজুকী 250 এণ্ড আপোনাৰ এইফালে হাছভাৰ্ণাৰ এইফালে মোৰ মুছাফিৰ আৰু এফজেড আপোনাৰ এইফালে আৰ ওৱান ফাইভ এম পালচাৰ আৰু হিমালয়ান স্ক্ৰেম এণ্ড কেনেকুৱা লাগিছে এবাৰ কমেণ্ট কৰি জনাই দিব এণ্ড যিহেতু ইয়াতে অলপমান এতিয়া ফটো শ্বুট ক্লিক কৰোঁ ফটো শ্বুট ক্লিক কৰাৰ পিছত ডাইৰেক্ট ওলাই দিওঁগৈ আৰু এইফালে চাওক আপোনাৰ শিৱসাগৰ যোনটো আমাৰ শিৱদৌল চাওক আমাৰ বেগ এণ্ড এওঁলোক আহিছে আপোনাৰ যোৰহাটৰ পৰা আমাৰ অংকুৰ আহিছে অংকুৰক লাষ্ট টাইম লগ পাইছিলোঁ আৰু এওঁক লগ পাইছোঁ কিন্তু মই ফেমাছ নাম এটাৰে জানো কেনেকুৱা লাগিছে কমেণ্ট কৰি দিব এণ্ড কেনেকুৱা লাগিছে শিৱসাগৰ কাজিয়া নেকি কাজিয়া কাজিয়া মিটামত কাজিয়া হৈ গ'ল পুলিচ গুচি আহিব চ' বহুত ভাল লাগিছে বহুত দিনৰ মূৰত মানে বহুতকেইটা ৰাইডাৰ লগ পাইছোগৈ এণ্ড এতিয়া যিহেতু ইয়াৰ পৰা লাহে লাহে ওলাই দিওঁ চ' চাই থাকিব আপোনালোকে ধুনীয়া আছে এণ্ড মোৰ বাইকখন আপোনাৰ ফটো ক্লিক কৰিছে একো নাই উঠাই লওঁ প্ৰব্লেম চ' এইফালে মোৰ বাইকখনত আপোনাৰ ফটো শ্বুট ক্লিক কৰিছে চাওক চ' কে গাইছে ইয়াতে আপোনাৰ ফটো শ্বুট ক্লিক কৰা হৈ গ'ল এণ্ড আমি ইয়াৰ পৰা এতিয়া ওলাই দিওঁ যিহেতু আপোনাৰ বৰষুণ পৰিছে এণ্ড ৱেডাৰটো বহুত চেঞ্জ হৈ থাকিলে এণ্ড গোটেই লাইন আপ হৈ গৈছে এতিয়া চ' তাহাঁতি ডাইৰেক্ট এতিয়া যাবগৈ যোৰহাট আৰু কিছুমান আমাৰ ইয়াৰে লোকেল লগৰকেইটা ইয়াতে ৰৈ দিব এণ্ড এতিয়া মই নিজে চলাম মুছাফিৰক এণ্ড আপোনাৰ জনিতাক মই তেওঁৰ বাইকখন চমজাই দিলোঁ এণ্ড এতিয়া ইয়াৰ পৰা ওলাই দিওঁ ব'লা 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 এই বৰষুণ দিলে ব'লা এই ৰাজা তুমি ইয়াৰ পৰা ওলাই দিবা নেকি বাই বাই এনেকৈ প্ৰগতি হয় ডাইৰেক্ট বাইপাছ ওলাই দিওঁ ব'লক অঁ এইফালে দি চিধা ব'লা ব'লা চ' এতিয়া আপোনাৰ গোটেইকেইটা নিজৰ নিজৰ এতিয়া বাইকত উঠিছে এণ্ড বাইকত উঠি পিনে এতিয়া ওলাই লৈছোঁ আমিকেইটা একদম প্ৰগতি বাইপাছ হৈ পিনে যামগৈ আৰু বৰষুণটো দিলেহি এতিয়া বৰষুণত তিতিম গাইজ এণ্ড একদম গোপ্ৰ' বেটেৰী দুটা আনিছিলোঁ মানে ফুল চাৰ্জ হৈ আছিলে আজি দিনৰ দিনটো চেজ মানে এণ্ড এয়া আছিল আজিৰ ভিডিঅ' এণ্ড ৰাইট টু ইভিনিং ৰাইট কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাই দিব যিহেতু ঘৰলৈকে আপোনাৰ ভিডিঅ'টো বনাম বুলি ভাবিছিলোঁ বাট বনোৱাটো যিহেতু নহ'বগৈ চাৰ্জটো একেবাৰে নাই গাইজ চ' ইয়াতে ভিডিঅ'টো সমাপ্ত কৰিম বুলি ভাবিছোঁ এণ্ড আশা কৰোঁ আজিৰ ভিডিঅ'টো আপোনালোকে চাই কিবা এটা ভাল পালে বুলি এণ্ড যদি নতুনকৈ কোনোবাই যদি আজিৰ ভিডিঅ'টো চাইছে দেন লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰি দিব এণ্ড নতুন এটা ভিডিঅ'ত পুনৰ লগ পাম চ' আজিলৈ বাই বাই গাইজ টেক কেয়াৰ ছেভ ৰাইট বাই বাই